নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ দ্বাৰা ব্ৰেণ্ডেড যিবিলাক প্ৰডাক্ট সেই প্ৰডাক্টবিলাকৰ সম্পৰ্কত আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ প্ৰডাক্টৰ ব্ৰেণ্ড নেম কি সেই সম্পৰ্কটো আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ASRLMৰ প্ৰডাক্ট ব্ৰেণ্ড নেমটো হ'ল অসমী। এই অসমী শব্দটোৰ সম্পূৰ্ণ অৰ্থ হৈছে অসমী ইজ এন এমালগেশ্যন অফ এলফাবেটছ এটোৱে বুজায় আত্ম, এছ বুজায় সহায়ক, এম মহিলা গোটৰ আৰু আইটোৱে বুজায় আইডেণ্টিটি। অৰ্থাৎ অসমী শব্দটোৱে আত্মসহায়ক মহিলা গোটৰ পৰিচয় বহন কৰে। ই কি কৰে? অসমৰ জনসাধাৰণৰ সম্পূৰ্ণ পৰিচয় বহন কৰা এটা শব্দ হ'ল অসমী। কোনবোৰ প্ৰডাক্টত এই ব্ৰেণ্ডটো লাগে সেই সম্পৰ্কে আপোনালোকে চাই লওক। অসমী প্ৰডাক্টৰ ভিতৰত পৰে প্ৰথম প্ৰডাক্টটো হ'ল হেণ্ডলুম প্ৰডাক্ট। হেণ্ডলুম প্ৰডাক্ট হ'ল মুগা আৰু এৰী সূতাৰ পৰা প্ৰস্তুত কৰা যিমানবিলাক দ্ৰব্য সামগ্ৰী এইবিলাকৰ প্ৰডাক্ট ব্ৰেণ্ড হ'ল অসমী। আৰু নেক্সট আহিলে কেন বেম্বো প্ৰডাক্ট। বাঁহ আৰু বেতৰ পৰা যিবিলাক প্ৰডাক্ট প্ৰস্তুত কৰা হয় সেইবিলাক হ'ল অসমী ব্ৰেণ্ডেড প্ৰডাক্ট। নেক্সট আহিলে জাপিটো অসমী ব্ৰেণ্ডেড প্ৰডাক্ট। জাপি যিহেতু আমি সকলোৱে জানো বৰ্তমান অৱস্থাত গোটেই বিশ্বতে অসমৰ চিনাকি বহন কৰে জাপিয়ে। এতিয়া বিভিন্ন প্ৰকাৰৰ জাপি পোৱা যায়। সেই জাপিবিলাকৰ ভিতৰত তেনেকৈ সৰুদৈয়া জাপি, বৰদৈয়া জাপি, হালোৱা জাপিটো গৰখীয়া জাপি বুলিও কোৱা হয়। এনেকৈ বিভিন্ন ধৰণৰ জাপি ইতিমধ্যে অসমত পোৱা যায় আৰু সকলোতকৈ বেছি জনপ্ৰিয় জাপিটো হ'ল ফুলাম জাপি, যিটো সৰুদৈয়া জাপি বুলি কয়, যিটো জাপি ব্যৱহাৰ কৰি সাধাৰণতে নাচনীসকলে নাচে। সেই জাপিটো বিশেষকৈ বিশ্বতে এতিয়া জনপ্ৰিয় হৈ উঠিছে আৰু সেই জাপিটোৰ ব্ৰেণ্ডটো হ'ল অসমী ব্ৰেণ্ড। মানে সেই প্ৰডাক্টটো বজাৰলৈ উলিয়াই দিছে কোনে? ASRLMৰ ফালৰ পৰা অসমী প্ৰডাক্ট ব্ৰেণ্ডৰ জৰিয়তে। এতিয়া অসমী প্ৰডাক্টৰ ভিতৰত আৰু এটা পৰে, সেইটো হ'ল আছামিজ জুৱেলাৰী। অসমৰ যিবিলাক জুৱেলাৰী যেনেকৈ কেঁচা সোণৰ যিবিলাক প্ৰডাক্ট হয় যেনে গামখাৰু, জাংফাই, বিৰি, এইবিলাক প্ৰডাক্টক কি কৈছে? একেলগে আছামিজ জুৱেলাৰী বুলি কৈছে আৰু সেই প্ৰডাক্টটোৰ ব্ৰেণ্ড হ'ল অসমী প্ৰডাক্ট। নেক্সট আহিলে ৱাটাৰ হাইজিন মানে হ'ল মেটেকাৰ পৰা যিবিলাক দ্ৰব্য সামগ্ৰী প্ৰস্তুত কৰে, মানে মেটেকাৰ পৰা প্ৰস্তুত কৰা যিবিলাক দ্ৰব্য সামগ্ৰী সেইবিলাকো অসমী ব্ৰেণ্ডেড হয়। এতিয়া পানী মেটেকাৰ পৰা বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী প্ৰস্তুত কৰা হয়, সেইবিলাক চেণ্ডেলো প্ৰস্তুত কৰা হয়। তাৰ লগত আহিলে বেগ, বিশেষভাৱে এনেকুৱা ধৰণৰ বিভিন্ন দ্ৰব্য সামগ্ৰী আপোনালোকে এইখিনি দেখিছে বিভিন্ন দ্ৰব্য সামগ্ৰী প্ৰডাক্ট কৰা হয়, যিবিলাক প্ৰডাক্ট খুব হাইজেনিক হয়। আৰু ৱাটাৰ হাইজিনৰ পৰা যিবিলাক প্ৰডাক্ট প্ৰস্তুত কৰা হয় সেই প্ৰডাক্টবিলাক বাহিৰৰ মাৰ্কেটত যথেষ্ট জনপ্ৰিয় হয়। এতিয়া এই প্ৰডাক্টবিলাকো হ'ল অসমী প্ৰডাক্ট। অৰ্থাৎ ASRLMৰ ফালৰ পৰা এই প্ৰডাক্টবিলাক প্ৰস্তুত কৰি মাৰ্কেটিং কৰাৰ ক্ষেত্ৰত এওঁলোকে কি কৰিছে? আগভাগ গ্ৰহণ কৰিছে। এনেধৰণৰ প্ৰডাক্ট আপোনালোকৰ SHGবোৰে প্ৰস্তুত কৰিছে নেকি? কমেণ্ট কৰি জনাবচোন। আজিলৈ ইমানেই, ধন্যবাদ।